মই বনাম গাজৰৰ হালোৱা আৰু তাৰ বাবে মই লৈছোঁ এয়া গাজৰ, মিল্কমেইড, চেনি, ঘি, ইলাচি, খিচমিচ আৰু কাজু বাদাম। বতৰৰ পাচলি আৰু ল'ৰা ছোৱালী সৰু সৰু বাচ্চাবিলাকেতো চব্জি খাব একদম নিবিচাৰে, যদি আমি এনেকৈ দিব পাৰোঁ তেতিয়াহ'লে খুব তৃপ্তি কৰি খায় আৰু হেলদি হয়। এতিয়া ইয়াতে মই পরিমাণ অনুযায়ী মিল্কমেইডখিনি ঢালি দিলোঁ। আপোনালোকে গরুর গাখির বা পাউডার গাখিরও ব্যবহার করিব পাৰে। মই মিল্কমেইডে দিলোঁ। এতিয়া ইয়াতে মই কিচমিচ আৰু কাজু বাদামখিনিও দি দিলোঁ। হালোৱাখিনি প্ৰায় হৈয়ে গ'ল। এতিয়া মই কেৰাহীৰ পৰা নমাই ল'ম। মই গেছ অফ কৰি দিলোঁ। ইজি আৰু টেষ্টি গাজৰৰ হালোৱা ৰেডি। খাবলৈ যিমান সোৱাদ লগা, বনাবলৈ সিমানেই সহজ। ৰেচিপিটো চাই নিশ্চয় ভাল পালে। যিসকলে খাই পাইছে তেওঁলোকে জানে, আৰু যিসকলে খাই পোৱা নাই তেওঁলোকে এদিন বনাই খাই চাব, ভাল পাব। ভিডিওটো মই ইমানতে সমাপ্ত কৰিলোঁ। ভিডিওটো যদি ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।